নমস্কাৰ, মই ৰিচা বৰা। পাঠ কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম ৰাজনীতি। কথা টেবুৰ ৰহমান। ৰাজনীতি এখন ৰঙীন কথাছবি। 5 বছৰৰ মূৰে মূৰে বীজবোৰ গজি উঠে, ফুলি উঠে, কলি মেলি সৰি পৰে, ফল নধৰে। সেয়াই মোৰ দেশৰ ৰাজনীতি। জনতাক আইনা সজাই, নিজৰ মুখকেই চাই নিজক ধুনীয়া কৰায়। ডাঙৰ বেলুনত বতাহ ভৰাই জনতাক মূৰ্খ সজায়। বেলুনৰ ভিতৰত হেনো থাকে চপৰা চপৰা সোণ। ৰাজনীতি এখন ৰঙীন কথাছবি। নৈবোৰ শুকাই যায়, কলি নুফুটাকৈ ফুলবোৰ মৰহি যায়, গৰাখহনীয়াই ওচন কৰে ভেটি সেউজ বননি। মথাউৰিৰ নামত সাজে ব্যাগুম অট্টালিকা গাড়ী। ৰাজনীতি এখন ৰঙীন কথাছবি। তই আহিলে ৰাজপথবোৰ কঁপে, চাইৰেন বজাই গাড়ীবোৰ ঘূৰে। মিছা প্ৰতিশ্ৰুতিৰে দুৰ্বল জনতাৰ বুকুত ৰাজনীতিবিদে হাত থৈ কান্দে। 5 বছৰৰ পাছতহে প্ৰতিশ্ৰুতিৰ নতুন বীজবোৰ পুনৰ গজি উঠে। ৰাজনীতি এখন ৰঙীন কথাছবি। দল বাগৰে, দেশ বাগৰে, বাগৰে জনতাৰ মানসিকতা। দিনৰ পোহৰত, ৰাতিৰ আন্ধাৰত, চকুৰ পলকতেই সলনি হয় দেশৰ ৰাজনীতি। হহাকন্দাৰ খেল। ৰাজনীতি এখন ৰঙীন কথাছবি। জনতাক ভাগ বতৰা কৰে, সম্প্ৰীতিৰ বিনাশ কৰে, নিজৰ আত্মীয় স্বজনক শত্ৰুতা কৰি তোলে। বিলাসী জীৱন লোভী জনতাকেই কৰি তোলে বিদেশী। অত্যাচাৰী, অহংকাৰী, শোষণকাৰী ৰাজনীতি এখন ৰঙীন কথাছবি। জাতি যায়, ফেটি যায়, মাতি যায় বনিয়াৰ হাতলৈ। কওঁতা নাই, ধৰোতাও নাই, ৰাখোতাও নাই। 5 কেজি চাউলত জনতাক বন্দী কৰে ভোটৰ বাকচত। দৰিদ্ৰ জনতাৰ সকলো বিপ্লৱ বিদ্ৰোহ হৈ পৰে নিষ্ক্ৰিয়। জনতাৰ নিস্তব্ধতা, জনতাৰ মূৰৰ কেঁচা ঘাম, জনতাৰ কৰ খাজনা, জনতাৰ অধিকাৰ খৰ্ব কৰি ৰাজকোষৰ ধন খাই লুটি পুতি। ৰাজনীতি এখন ব্যয়বহুল ৰঙীন কথাছবি। ধন্যবাদ।